নমস্কাৰ। সহজ ইলেক্ট্ৰনিক্সৰ বিভিন্ন ধৰণৰ ইলেক্ট্ৰনিক্স বস্তুবোৰ অলৰেডি আপোনালোকে দেখিছে, গতিকে বহুতবাৰ ৰিকুৱেষ্ট আহিছিল যে ভিডিঅ' আকাৰে কেতবোৰ টিউটৰিয়েলছ বনাব লাগে। আজি চেষ্টা কৰিছোঁ যে এটা সৰু টপিক লৈ পেলাই আপোনালোকে এটা ভিডিঅ' আকাৰত, মই এই নোটবুকত আপোনাৰ এটা ইলেক্ট্ৰনিক্সৰ এটা বেচিক্সৰ ওপৰত এটা টপিক ক'ম। আজি টপিকটো হৈছে আৰ্ডুইনো। চ' আৰ্ডুইনো বুলি বহুতবাৰ আমি পোষ্ট দিছোঁ, কিন্তু একচুৱেলি আৰ্ডুইনোটো কি হয়? চ' আৰ্ডুইনো আৰ্ডুইনো হৈছে এক এটা ডেভেলপমেণ্ট প্লেটফৰ্ম। চ' ডেভেলপমেণ্ট বৰ্ড, এই ডেভেলপমেণ্ট বৰ্ডখন অতি কম খৰচতে পাব পাৰি। ইয়াৰ দুটা ভেৰাইটি আছে, এটা অৰিজিনেল যিটো 1400 টকামান খৰচ পৰে, আৰু এটা হৈছে চাইনিজ। গতিকে চাইনিজ বুলি এইটো মানে আঁতৰি চলাটো বৰ এটা ঠিক নহয়, কাৰণ ইটছ এণ্ড এভৰি ইলেক্ট্ৰনিক্স কম্পনেণ্ট চাইনাৰ পৰা আহে। গতিকে চাইনিজ যিখন ক্লোন বৰ্ড আছে সেইখনে 100% চেম কাম কৰে অৰিজিনেলৰ সৈতে। গতিকে চাইনিজ ক্লোনখন আপোনাৰ 250ৰ পৰা 400 ভিতৰত আপুনি পাই যাব। এতিয়া এই আৰ্ডুইনো বৰ্ডখন কিনাৰ পিছত ইলেক্ট্ৰনিক্স শিকিবলৈ আপোনাৰ কি সুবিধা হ'ব, সেইটো বস্তুলৈ আহোঁ। আৰু আগতে যিসকলে প্ৰগ্ৰেমিং কৰা নাই প্ৰচেছৰ, তেওঁলোকে অসুবিধা পাব নেকি? প্ৰথম কথা হৈছে, আৰ্ডুইনো অহাৰ আগতে যিটো প্ৰচেছৰ প্ৰগ্ৰেমিং কৰি নতুন কিবা এটা শিকাৰ ব্যৱস্থা আছিলে, সেইটোত বিভিন্ন ধৰণৰ অসুবিধা ফেচ কৰিছিলে। মেজৰলি প্ৰচেছৰ এটাৰ বিষয়ে ইন এণ্ড আউট সকলো নাজানাকৈ তেওঁলোকে প্ৰগ্ৰেমিং কৰিব নোৱাৰিছিলে। ত' এতিয়া আমাৰ কাৰণে হৈ গ'ল ইজি টু প্ৰগ্ৰেম। চ' ইজি টু প্ৰগ্ৰেম হৈ গৈছে। দ্বিতীয় হৈছে, আগতে ইণ্টাৰনেট এটা দিও নাছিলে, গতিকে আজিকালি বহুতখিনি ৱেব এক্সাম্পল আপুনি পায়। গতিকে এই ৱেব এক্সাম্পলবোৰ ইউজ কৰি বিভিন্ন ধৰণৰ প্ৰজেক্ট আপুনি বনাব শিকিব পাৰে। থাৰ্ডটো হৈ গৈছে মানে এই চিম্পল ইণ্টাৰফেচ। আগতে কি আছিলে, 8-bit প্ৰচেছৰ এটা আপুনি যদি প্ৰগ্ৰেম কৰিব লাগিছিলে, তেতিয়া তাৰ কাৰণে এটা প্ৰগ্ৰেমাৰ কিনিব লাগিছিলে, আৰু সেই প্ৰগ্ৰেমাৰটোক বিভিন্ন ধৰণে চিপটো লগাই তাক প্ৰগ্ৰেম কৰিব পাৰিছিলে। কিন্তু এতিয়া আৰ্ডুইনোত এনেকুৱা এটা ব্যৱস্থা কৰা হৈছে যে যিটো প্ৰচেছৰ আপুনি প্ৰগ্ৰেম কৰিব, সেই বৰ্ডখনেই USB পৰ্টৰ থ্ৰুৱেদি আপোনাক ছাপৰ্ট কৰে। ইণ্টাৰনেল ডিটেইলছ মই বেলেগ এটা ভিডিঅ'ত ক'ম তাৰ বিষয়ে। তাৰ আগতে আমি চাওঁ যে কেইটামান প্ৰজেক্ট আমি কি কি বনাব পাৰোঁ আৰ্ডুইনো ইউজ কৰি পেলাই। প্ৰথমতে আমি LED ব্লিংকিং, যিকোনো ধৰণৰ LED ব্লিংকিং প্ৰজেক্ট কৰিব পাৰোঁ। এতিয়া LED ব্লিংকিঙৰ ভিতৰত এটা কমন প্ৰজেক্ট হৈছে আপোনাৰ কিউব, LED কিউব। গতিকে LED কিউব বুলি আপুনি ইউটিউবত চাৰ্চ কৰিলে তাৰ ডিটেইল পাব। যিকোনো ধৰণৰ ক্লক, চ' বিভিন্ন ধৰণৰ ঘড়ি এটা জাষ্ট ফৰ মানে টেষ্টিং বা লাৰ্ণিং পাৰ্পজত ক্লক আপুনি বনাব পাৰে। যিটো ডাঙৰ ছেগমেণ্ট, সৰু ছেগমেণ্ট ঘৰত ইউজ হোৱাকৈ ঘড়ি বনাব পাৰে, ক্লক বা এলাৰ্ম। তেনেকৈ প্ৰেক্টিকেল লিমিট নাই যে এইটো বস্তু বনাব নোৱাৰিব। 8-bit প্ৰচেছৰ যিখিনি বস্তু কৰিব পাৰে, সেই সকলোখিনি বস্তু আৰ্ডুইনোত কৰিব পাৰে, কাৰণ আৰ্ডুইনোৰ ভিতৰতে 8-bit প্ৰচেছৰ থাকে। ত' এটা ত' চেন্সাৰ ইত্যাদি ইণ্টাৰফেচ আপোনালোকে সেই শিকিব পাৰে। চ' চেন্সাৰ ইণ্টাৰফেচ, ত' চেন্সাৰ বুলিলে আপোনাৰ LDR, ইনফ্ৰাৰেড, নাইবা আপোনাৰ ধৰক টাচ, অন্যান্য ধৰক আপোনাৰ কেপাচিটিভ, অন্যান্য টাচ চেন্সৰ ইণ্টাৰফেচ কৰিব পাৰে।
এইখিনি এটা ইলেকট্রনিক্স বহুত হাইলি ইন্টারেস্টিং মানে ফিল্ড, যেটো অলরেডি যদি অলপ অলপ সি ল্যাঙ্গুয়েজে প্রোগ্রামিং শিকিছে তেওঁলোকে আগবাঢ়ি গৈ এখন মানে এম্বেডেড প্রোগ্রামিংৰ এটা আইডিয়া ল'ব পাৰে। এতিয়া এই আৰ্ডুইনো বোর্ড শিকি পেলাই আপুনি চাকৰি বা অন্যান্য কেৰিয়াৰত কিবা বেনিফিট হ'ব নেকি? প্ৰথম কথা হৈছে এতিয়া এইটো লাৰ্ণ ফৰ পেচন বুলিহে মই ক'ম, কাৰণ কিয় কাৰণে এতিয়া আৰ্ডুইনো এনেকুৱা এখন বোৰ্ড যিখন বহুত বেছিক হয়, তাৰ থ্ৰুতে আপুনি কিছুমান প্ৰজেক্ট বনাব পাৰে যিবোৰে আপোনাৰ ডে টু ডে লাইফৰ কিছুমান প্ৰব্লেম চল্ভ কৰে। ধৰক ডিজিটেল লক এটা আপুনি বনাব বিচাৰিছে বা অন্যান্য, কিন্তু যদি আপুনি প্ৰফেচনেল ফিল্ডৰ কথা কয় তেনেহ'লে আৰ্ডুইনো এটা বহুত বেছিক নলেজ, যিটো পোনপটীয়াকৈ আপুনি মানে চিভি তাতে লিখিব পাৰে। কিন্তু ধৰক কলেজৰ প্ৰজেক্ট যিকোনো ষ্টেণ্ডাৰ্ড প্ৰজেক্ট টপিকৰ ওপৰত সেইটো হিচাপত আপুনি যদি লিখিব পাৰে তেতিয়াহ'লে আপুনি অলপ গেইন পাব। কিন্তু মূলতে যিটো নতুন কিবা কৰাৰ হাবিয়াস সেইটোক মানে শিকিব সেইটোকে মানে আপোনাৰ আগুৱাই নিবলৈ এই আৰ্ডুইনো ইউজ কৰাৰ বাবে আজিলৈ ইমানেই, আৰু ডিটেইল মই ক'ম পিছত। আৰ্ডুইনো থুলতে থুলমূলকৈ কৈ দিছোঁ, 8-bit প্ৰচেছৰ হয়, 8 mega বুলি কয়, আৰু বেলেগ একো কৰিব নালাগে। আপুনি বোৰ্ডখন কিনি আনি লেপটপত কানেক্ট কৰিলে আৰু তাৰ ছফ্টৱেৰ যিটো আছে সেইটো ফ্ৰী ডাউনলোড কৰক, কৰিলে তাৰ লগতে এক্সাম্পল প্ৰগ্ৰেম আপোনালোকে ৰান কৰি পেলাই মানে শিকি যাব পাৰে। গতিকে 250 টকা এটা খৰচা কৰি আপুনি ইলেক্ট্ৰনিক্সৰ বিষয়ে এটা ভাল আভাস পাইছে, আৰু অকণমান আপুনি প্ৰগ্ৰেমিং নলেজ বহুত বেছি এটা নকৰিও এক্সাম্পল প্ৰগ্ৰেম চাই তাতে সা সলনি কৰি বিভিন্ন ধৰণৰ আনন্দকৰ বস্তু আপুনি বনাব পাৰে। সেইখিনি কৰি চাবলৈ মই আহ্বান কৰোঁ মানুহখিনি, কাৰণ যিখিনি ইউজুৱেলি কি আমি বহুত টকা এনেই নষ্ট কৰি দিওঁ মেগাজিনে কিনো বা চামথিং পাৰ্টিতে কৰ বা অন্যান্য কাপোৰ ইত্যাদি। গতিকে সেই আৰ্ডুইনৰ লগত এছ'চিয়েটেড যিখিনি চেন্সৰ ইত্যাদি আছে সেই সকলোবোৰ চেন্সৰ মিলাই খুব বেছি 1000 টকাত আপুনি খৰচা কৰে আপুনি বহুতখিনি বস্তু শিকিব পাৰিব, সেইটোৱে ক'লোঁ আজিলৈ। আৰু আগলৈ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম, মোৰ এটা প্ৰপাৰ মানে ভিডিঅ' ছেটআপ নাই, সেইকাৰণে মই হাততে হ'ল্ড কৰি পেলাই মোবাইলতে এই ভিডিঅ'টো কৰিছোঁ। গতিকে এই আমি আৰু টপিক লৈ আহিম অন্যান্য ইলেক্ট্ৰনিক্সৰ, গতিকে আজিলৈ আহিছোঁ, নমস্কাৰ।